জল জীবন আসনি ফুপুলাসর গোয়ালপাড়া রৌমারিত এক প্রকার ধুয়াসঙ্গত অভিলাষী জল জীবন আসনি গোয়ালপাড়া রৌমারিত টেপ আছে পানি নাই আসনি আছে যোগান নাই খুঁটা আছে টেপ নাই পাইপ আছে খুঁটা নাই ধুয়াসঙ্গত অভিলাষী জল জীবন আসনি গোয়ালপাড়া রৌমারিত অসমৰ জল জীৱন আঁচনি পুতৌজনক অৱস্থা বিশুদ্ধ খোৱাপানী নামত প্ৰশাসন ক্লাপ্তত পৰিণত জল জীৱন মিছন ছয় মাহ ধৰি লাভ কৰা নাই জল জীৱন মিছনৰ পানী বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰময় পৰিস্থিতি ৰাইজৰ মাজত জল জীৱনৰ পানীৰ পৰা বঞ্চিত জয়পুৰ ৰাইজ ৰিপৰ্ট